আজি মহাবীৰ লাচিত বৰফুকনৰ জন্মজয়ন্তী উপলক্ষে, 400তম জন্মজয়ন্তী উপলক্ষে আজি পণ্ডিত দীনদয়াল আদৰ্শ মহাবিদ্যালয়ত আজি ৰক্তদান শিবিৰ এটা অনুষ্ঠিত হৈছে। খুবেই আশাজনক হৈছে, ৰক্তদাতা যথেষ্ট সংখ্যক আহিছে। এওঁলোকৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে ইতিমধ্যে ৰক্তদান কৰিছে, লগতে যিসকল ছাত্ৰ আছে তেওঁলোকো আগবাঢ়ি আহিছে, ছাত্ৰীসকলো আগবাঢ়ি আহিছে। ৰক্তদানৰ কাৰণে আচলতে কি হয় যে বয়সৰ যিটো সীমা সেইটো হৈছে 18 বছৰৰ পৰা 65 বছৰ, অৰ্থাৎ প্ৰাপ্তবয়স্ক হোৱাৰ পৰা ৰিটায়াৰমেণ্টৰ বয়সলৈকে আমি ৰক্তদান, সুস্থ সবল ব্যক্তিয়ে ৰক্তদান কৰিব লাগিব পাৰোঁ। আৰু ওজনৰ ক্ষেত্ৰত মিনিমাম যিটো হেৰি হৈছে, ক্ৰাইটেৰিয়া হৈছে, সেইটো হৈছে 45 কেজি 45 কেজি, আৰু মেক্সিমামৰ কোনো ক্ৰাইটেৰিয়া নাই। আৰু হিমগ্ল'বিনৰ যিটো পৰিমাণ হৈছে সেইটো হৈছে 12.5 গ্ৰাম পাৰ ডেচিলিটাৰ, আৰু ওপৰত হৈছে 18 গ্ৰাম পাৰ ডেচিলিটাৰ। গতিকে সুস্থ সবল ব্যক্তি আমি ৰক্তদান কৰিব পাৰোঁ। যিসকলৰ ডায়েবেটিছ আছে, প্ৰেছাৰ আছে, তেওঁলোকৰ যদি কণ্ট্ৰলত থাকে তেওঁলোকেও ৰক্তদান কৰিব পাৰে। প্ৰথমবাৰৰ কাৰণে আজি ৰক্তদান কৰিলোঁ, খুবেই সুখী। এই দানৰ বাবে হয়তো কোনোবা এজনৰ জীৱন ৰক্ষা কৰিব, গতিকে সকলোকে আহ্বান জনাইছোঁ, আহক সকলোৱে ওলাই ৰক্তদান কৰক, মহান দান ৰক্তদান। কেম্পত ব্লাডৰ যিটো হেৰি প্ৰচেছ আৰু দিবলগীয়া প্ৰচেছ, তো প্ৰথমতে ময়ে দিলোঁ। দি অকণমান দুৰ্বল লাগিছে বাৰু, সেইটো হয়তো মানসিক দুৰ্বলতাও হ'ব পাৰে, কিন্তু ফিজিকেলি ঠিকেই আছোঁ আৰু ব্লাড ডনেট কৰি খুবেই ভাল লাগিছে। আৰু এটা ফ্ৰিকুৱেঞ্চি মেইনটেইন কৰি হয়তো ভৱিষ্যতেও দিয়াৰ এটা পৰিকল্পনা আছে মোৰ। আজি আচলতে আমি এই 400 বছৰীয়া আমাৰ মহাবীৰ লাচিতৰ জন্মজয়ন্তীৰ লগত সংগতি ৰাখি আমি 18 তাৰিখৰ পৰা বিভিন্ন কাৰ্যসূচী লৈছোঁ। সেই বিভিন্ন কাৰ্যসূচীৰ মাজতে আজি এই ৰক্তদান কাৰ্যসূচীটো আমি লৈছোঁ। আমি ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী, কৰ্মচাৰী সকলক উদগনি জনাইছোঁ যাতে তেওঁলোকে এই ৰক্তদান কাৰ্যসূচীত উৎসাহেৰে, স্বইচ্ছাৰে, নিজে মটিভেটেড হৈ তেওঁলোকে ৰক্তদান কৰে। আৰু এতিয়ালৈকে গম পোৱা মতে আমাৰ প্ৰায় 25 জনমান ছাত্ৰ ছাত্ৰী বা শিক্ষক কৰ্মচাৰীয়ে অন্তৰ্ভুক্ত কৰিছে নাম, কেইবাজনেও ৰক্তদান কৰিছে ইতিমধ্যে। খুব ভাল লাগিছে মহাবীৰ লাচিতে বা তেওঁৰ সৈনিকসকলে তেতিয়া মাতৃভূমিৰ কাৰণে ৰক্তদান কৰিছিলে, আৰু এতিয়া আমি আমাৰ শিক্ষক কৰ্মচাৰী বা ছাত্ৰ ছাত্ৰীসকলে ৰক্তদান কৰিছে। আমাৰ অসমৰে বা আমাৰ ভাৰতবৰ্ষৰে কোনোবাজন মুমুখ ৰোগীক বা দুৰ্ঘটনাত পতিত কোনোবাজন ব্যক্তিৰ প্ৰাণ ৰক্ষাৰ বাবে উদ্দেশ্য একেধৰণৰ। সেইবাবে মই এই কাৰ্যসূচীটি আমাৰ মহাবিদ্যালয়ত আয়োজন কৰিবলৈ পাই অত্যন্ত আনন্দিত হৈছোঁ আৰু উৎসাহিত হৈছোঁ।